My dear students, আজ আমার আপকামিং অ্যাসাইনমেন্টটা হবে মানে একটি খুবই গুরুত্বপূর্ণ ভিডিও হয়ে এলো। এই ভিডিওটুক মাই সিটিপিএম অর্থাৎ চাইল্ড ডেভেলপমেন্ট অ্যান্ড পেডাগজি মানে টপিকে গুরুত্বপূর্ণ টপিক আলোচনা করুন। তো আপনাদেরকে জানাই যে মই অলরেডি ইংলিশ গ্রামার আর ইংলিশ পেডাগজি দুয়োখন পেপারে আটাইকেইটা টপিক কমপ্লিট করিলো। কোনোবাই যদি সেই ভিডিঅ'কেইটা চোৱা নাই ইউটিউবত গৈ ৰয় ইংলিছ লাৰ্ণিং একাডেমি চাৰ্চ কৰক আৰু কাইণ্ডলি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো প্ৰেছ কৰি ৰাখক যাতে পৰৱৰ্তী ভিডিঅ' আপলোড কৰাৰ লগে লগে সকলোৱে ন'টিফিকেশ্যনটো পাইছে। আৰু মোৰ ভিডিঅ'বোৰ প্লে'লিষ্টত গৈ চাই থাকক, আপোনাৰ আচাৰিটোৰ বাবে খুবেই হেল্পফুল হ'ব। তো মই চিডিপিৰ আন এটা খুবেই গুৰুত্বপূৰ্ণ টপিক আলোচনা কৰিম। ইয়াৰ আগৰ ভিডিঅ'ত মই ইভালুৱেশ্যন সম্পৰ্কে আলোচনা কৰিছিলোঁ। এই ভিডিঅ'টোত মই কণ্টিনিউৱাছ এণ্ড কম্প্ৰিহেনচিভ ইভালুৱেশ্যন এই টপিকটো সম্পৰ্কে আলোচনা কৰিম আৰু পিছৰ ভিডিঅ'টোত মই ফৰ্মেটিভ এণ্ড চামেটিভ ইভালুৱেশ্যন সম্পৰ্কে আলোচনা কৰিম। তো বলানি পলম নকৰি আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো। আজিৰ টপিক হ'ল কণ্টিনিউৱাছ এণ্ড কম্প্ৰিহেনচিভ ইভালুৱেশ্যন। ইয়াক ইনচৰ্ট চি চি ই বুলি কোৱা হয়। মনত ৰাখিব কেতিয়াবা চি চি ই। তো ইয়াক অসমীয়াত চি চি ই বা কণ্টিনিউৱাছ এণ্ড কম্প্ৰিহেনচিভ ইভালুৱেশ্যনক অসমীয়াত অবিৰত আৰু সাময়িক মূল্যায়ন বুলি কোৱা হয়। ফাৰ্ষ্ট আমি জানি লওঁ চি চি ইউ কি বা কণ্টিনিউৱাছ এণ্ড কম্প্ৰিহেনচিভ ইভালুৱেশ্যন কি বা অবিৰত বা সাময়িক মূল্যায়ন কি। চি চি ৰেফাৰ্ছ টু এ চিষ্টেম অফ স্কুল বেছড ইভালুৱেশ্যন অফ দ্য ষ্টুডেণ্টছ দেট কভাৰ্ছ অল এস্পেক্টছ অফ ষ্টুডেণ্টছ ডেভেলপমেণ্ট। চি চি এ শিক্ষাৰ্থীসকলৰ বিদ্যালয় আধাৰিত মূল্যাংকনৰ এক প্ৰণালী প্ৰণালী বুজায় যিয়ে শিক্ষাৰ্থীৰ বিকাশৰ সকলো দিশ সামৰি লয়। তো কি পালো চি চি কি বুজায়? যে চি চি ৰেফাৰ্ছ টু চিষ্টেম অফ স্কুল বেছড ইভালুৱেশ্যন অফ দ্য ষ্টুডেণ্টছ। চি চি এ কি কয়? দেট কভাৰ্ছ অল এস্পেক্টছ অফ ষ্টুডেণ্টছ ডেভেলপমেণ্ট। চি চি এ কি কয়? চি চি এ শিক্ষাৰ্থীসকলৰ বিদ্যালয়ত আধাৰিত যি মূল্যাংকন প্ৰক্ৰিয়া তাক কি কৰে সামৰি লয়। নাইবা এটি শিশু মানে তেওঁৰ কেনেকুৱা ধৰণৰ ডেভেলপমেণ্ট হৈছে, কেনেকুৱা ধৰণৰ বিকাশ হৈছে, মানে আটাইখিনি বিকাশ চি চিত কি কৰি লোৱা হয়, সামৰি লোৱা হয়। মানে গোটেই বছৰ তেওঁৰ কেনেকুৱা মূল্যায়ন হ'ল বা তেওঁ শ্ৰেণী কোঠাত যিদিনাখন পাঠদান কৰা হ'ল সেইদিনাখন কেনেকুৱা মূল্যায়ন হ'ল বা সেইদিনাখন কেনেকুৱা তাৰ ডেভেলপমেণ্ট হ'ল, বিকাশ হ'ল, নাইবা তিনিমাহৰ পিছতে যিটো টাৰ্ম এক্সাম লোৱা হয় তাত তেওঁৰ কিমান ডেভেলপ হ'ল, এইবিলাকৰ ওপৰত কি গুৰুত্ব দিয়া বা সেইবিলাক কি কৰা হয় মূল্যাংকন কৰা হয়, ইয়াকে চি চি বুলি কোৱা হয়। তো আই থিংক চি চি মানে কি বুজি পাইছে যে চি চি হ'ল এটা স্কুল বেছড ইভালুৱেশ্যন, স্কুলীয়া এটা মূল্যায়ন প্ৰক্ৰিয়া যি মূল্যায়ন প্ৰক্ৰিয়াত শিশুৰ অভাৰঅল ডেভেলপমেণ্ট সম্পৰ্কে মানে শিশুৰ সৰ্বাংগীন বিকাশ সম্পৰ্কে কি কৰা হয় মূল্যায়ন কৰা হয়। এতিয়া আমি খুবেই ইম্পৰ্টেণ্ট পইণ্ট কেইটামান লৈ আহিছো চি চিৰ লগতে জড়িত মেইন পইণ্টছ। পইণ্টছ কেইটা মনত ৰাখিব, কোৱেশ্যন আহিব পাৰে পইণ্টছ কেইটা পৰা। এন পি ই 1986 আছে, নেশ্যনেল পলিচি অফ এডুকেশ্যন কেইবাটাও আছে, তাৰ ভিতৰত 1986 যিটো নেশ্যনেল পলিচি অফ এডুকেশ্যন সেইটো কি কৈছিল, প্ৰপ'জড দেট চি চি শুড বি ইমপ্লিমেণ্টেড। এই NPE 1986 মানে নেশ্যনেল পলিচি অফ এডুকেশ্যন
1986 ৰ যিটো নেচনেল পলিচি অফ এডুকেশ্যন, মাজে মাজে কি হয় কি কৰাইছিল এই পলিচিবিলাকে কি কৰিছিল সংশোধন কৰিছিল, যেনেকুৱা এতিয়া নেচনেল পলিচি অফ এডুকেশ্যন 2020 আহিছে, অৱশ্যে হয়তো কি হোৱাৰ সম্ভাৱনা আছে, লাগু হোৱাৰ সম্ভাৱনা আছে। তো এনপিই 1986 এ কি কৰিছিল, পোনপ্ৰথমৰ ভাৱে চিচি যে কি কৰিব লাগে, ইমপ্লিমেণ্ট কৰিব লাগে, কাৰ্যকৰী কৰিব লাগে, এই প্ৰস্তাৱ আগবঢ়াইছে। নেক্সট এনচিএফ 2005, এনচিএফ 2005 এৰ নামৰ এটা কি আছে, পলিচি অফ এডুকেশ্যন আছে, ইয়াক কি বুলি কোৱা, নেচনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক বুলি কোৱা হয়। নেচনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক ই কেতিয়া আহিছিল, 2005ত আহিছিল। এই নেচনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক কি কৰিছিল, চাপৰ্টেড দেট এ কো স্কলাষ্টিক এৰিয়াজ শুড বি ইনক্লুডেড ইন এডুকেশ্যন। এই নেচনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক 2005 কি কৰিছিল, যে তেওঁ চাপৰ্ট কৰিছিল যে স্কুলত কো স্কলাষ্টিক এৰিয়াজ কি কৰিব লাগে, চিচিৰ ভিতৰত অন্তৰ্ভুক্ত কৰিব লাগে। এতিয়া কো স্কলাষ্টিক কোনবিলাক, কো স্কলাষ্টিক হল যে স্কুলীয় শিক্ষাৰ বাহিৰত, মানে স্কুলীয়া শিক্ষাৰ বাহিৰা কিছুমান কি শিক্ষাগত জ্ঞান বা স্কুলীয়া শিক্ষাৰ বাহিৰা কিছু জ্ঞান শিক্ষাৰ্থীসকলৰ বাবে কি কৰিব লাগে, অন্তৰ্ভুক্ত কৰিব লাগে, যেনেকুৱা জীৱন দক্ষতা, তাৰপিছত মনোভাৱ, তাৰপিছত মূল্যবোধ, তাৰপিছত এনেকুৱা ধৰণৰ তাৰপিছত পাঠ্যক্ৰম কাৰ্যকলাপ আৰু স্বাস্থ্য, তাৰপিছত শাৰীৰিক শিক্ষা, এইবোৰ কি কৰিব লাগে, অন্তৰ্ভুক্ত কৰিব লাগে। এইটো কোনে সমৰ্থন কৰিছিল বা ছাপোৰ্ট কৰিছিল, এনচিএফ 2005, এনচিএফ 2005 সমৰ্থন কৰিছিল যে স্কুলীয়া শিক্ষাত, কেৱল স্কুলীয়া শিক্ষাই নচলিব, ইয়াৰ উপৰিও কি কৰিব লাগে, কিছুমান কো স্কলাষ্টিক মানে স্কুলীয়া, আৰু কো স্কলাষ্টিক মানে স্কুলৰ মানে বহিৰা জগতৰ যি কিছুমান এক্টিভিটিজ আছে, তাৰ ভিতৰতে জীৱন দৰ্শন, মনোভাৱ, তাৰপিছত মূল্যবোধ, পাঠ্যক্ৰমৰ কাৰ্যকলাপ, তাৰপিছত স্বাস্থ্য, তাৰপিছত শাৰীৰিক শিক্ষা, এইবোৰ কি কৰিব লাগে, চিচিৰ অন্তৰ্গত কৰিব লাগে। নেক্সট আহিছো, এইবিলাক পইণ্ট ভালকে মনত ৰাখিব, এইবিলাকৰ পৰা কোৱেশ্যন আহিব পাৰে। নেক্সট আহিছো আদি 2009, ৰাইট টু এডুকেশ্যন 2009, ইয়াৰ কেইবাটাও ছেকশ্যন আছে, তাৰে 29 ছেকশ্যনৰ 1, ছেকশ্যন 1ত দিয়া আছে, ছেকশ্যন 1 অলছো ডিছকাছড দেট চিচি শুড বি ইমপ্লিমেণ্টেড। তো এইটো মনত ৰাখিব, ৰাইট টু এডুকেশ্যন, কেতিয়া ৰাইট টু এডুকেশ্যন, ৰাইট টু এডুকেশ্যনৰ কি 29 ছেকশ্যন, কেইবাটাও ছেকশ্যন আছে, তাৰে ছেকশ্যন নম্বৰ 29 আলোচনা কৰা আছে যে চিচি শুড বি ইমপ্লিমেণ্টেড, চিচি কাৰ্যকৰী কৰিব লাগে। এইটো কথা মনত ৰাখিব যে ৰাইট টু এডুকেশ্যন এক্ট 2009, এইটোৰ কোনটো ছেকশ্যনত আলোচনা কৰা আছে যে চিচি কি কৰিব লাগে, কাৰ্যকৰী কৰিব লাগে। নেক্সট CBSE at first introduced CCE, তাতে introduced নিদি enacted উলিয়াব, enacted CBSE at first enacted CCE in India in 2009 at a class পঢ়াব ফর ক্লাস 9 অনলি। তো কি কৰিছিল, CBSE at first enacted CCE in India in 2009 for class 9 only. CBSE হলে গম পাই, CBSE হল Central Board of Secondary Education, Central Board of Secondary Education কি কৰিছিল, কোন প্ৰথমবাৰৰ বাবে, কোন প্ৰথমবাৰৰ বাবে নৱম শ্ৰেণীৰ বাবে কি কৰিছিল, 2009ত এই চিচিইটো কি কৰিছিল, বৰ্বত কৰিছিল।
খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন আহিব পাৰে ইয়াৰ পৰা। নেক্সট, চিচি কেম ইন টু পৰ্টছ অল অভাৰ ইণ্ডিয়া ইন ফাৰ্ষ্ট এপ্ৰিল 2009, এইটো মনত ৰাখিব, খুবেই ইম্পৰ্টেণ্ট। গোটেই ভাৰতবৰ্ষত চিচি কেতিয়াৰ পৰা অৱগত হৈছিল, ফাৰ্ষ্ট এপ্ৰিল 2010 ৰ পৰা। তো খুবেই ইম্পৰ্টেণ্ট, এইকেইটা আছিল চিচিএছচিৰ লগতে চিচিৰ লগতে জড়িত গুৰুত্বপূৰ্ণ পইণ্ট। এতিয়া আমি চিচিই ইয়াৰ সম্পূৰ্ণ অৰ্থটো আমি জানিবলৈ যত্ন কৰিম। চিচিই মানে কি? কণ্টিনিউৱাছ এণ্ড কম্প্ৰিহেনচিভ ইভেলুৱেশ্যন। তো ফাৰ্ষ্ট কি আছে, ফাৰ্ষ্ট কি আছে, কণ্টিনিউৱাছ চিচি মানে হ'ল কণ্টিনিউৱাছ এণ্ড কম্প্ৰিহেনচিভ ইভেলুৱেশ্যন। ফাৰ্ষ্ট আছে কণ্টিনিউৱাছ এণ্ড কম্প্ৰিহেনচিভ, মানে আমি জানি লওঁ কণ্টিনিউৱাছ কি, তাৰপিছত কম্প্ৰিহেনচিভ কি, তাৰপিছত ইভেলুৱেশ্যন কি। তো তেতিয়া আমাৰ কি চিচিই সম্পৰ্কে স্পষ্ট ধাৰণা আহিব। তো কণ্টিনিউৱাছ, কণ্টিনিউৱাছ মানে জানে, কণ্টিনিউৱাছ মানে কি, অবিৰত ৰেগুলাৰ এক্টিভিটিজ আৰ কণ্ডাক্টেড থ্ৰু আউট দ্য ইয়াৰ। এই কণ্টিনিউৱাছৰ জৰিয়তে মানে কণ্টিনিউৱাছ ইভালুৱেশ্যনৰ জৰিয়তে বা চিচিইৰ জৰিয়তে কি কৰা হয়, ৰেগুলাৰ এক্টিভিটিজ কণ্ডাক্টেড থ্ৰু আউট দ্য ইয়াৰ, মানে গোটেই বছৰ জুৰি নিয়মীয়া কাৰ্যকলাপ চলোৱা হয়। আপুনি শ্ৰেণী কোঠা এটা পাঠদান কৰাৰ সময়ত হয়তো কি কৰিব পাৰে, মানে মূল্যায়ন কৰিব পাৰে, তাৰপিছত তিনিমহীয়া মূল্যায়ন কৰিব পাৰে, তাৰপিছত ছমাহী মূল্যায়ন কৰিব পাৰে, এনেকে গোটেই বছৰ জুৰি কি কৰা হয়, মূল্যায়ন কৰা হয়। নেক্সট, এছেচমেণ্ট ডিউৰিং দ্য, এছেচমেণ্ট ডিউৰিং দ্য টিচিং লাৰ্নিং প্ৰচেছ। আপুনি যেতিয়া পাঠদান কৰাব, পাঠদান কৰাৰ সময়তে কি কৰিব, আপুনি ল'ৰা ছোৱালীক মূল্যায়ন কৰিব যে কোনটো আপুনি যিটো মূল্যায়ন কৰিলে, মূল্যায়ন কৰিব এনেকে যে আপুনি যিটো পাঠ পঢ়াই আছে সেইটোত ল'ৰা ছোৱালী মানে বুজিব পাৰিলে নে নাই, বা কোনটো বিষয়টো দুৰ্বল, কোনবোৰ ল'ৰা ছোৱালী দুৰ্বল, সেইটো কি কৰিব, নিৰ্ণয় কৰিব। নেক্সট আহিছো ইনফৰ্মেশ্যন কালেক্টেড এবাউট লাৰ্ণিং গেপছ, লাৰ্ণিং ডিফিকাল্টিজ, লাৰ্ণিং প্ৰব্লেমছ। তাৰপিছত আপুনি যেতিয়া পাঠদান কৰাব, পাঠদান কৰাৰ সময়তে যেতিয়া মূল্যায়ন কৰিব, মূল্যায়ন কৰাৰ সময়ত আপুনি কি কৰিব, এইকেইটা বস্তুৰ ওপৰত ধ্যান দিব যে ল'ৰা ছোৱালীৰ লাৰ্ণিং গেপছটো ক'ত, মানে শিক্ষাৰ ব্যৱধানটো ক'ত, তাৰপিছত লাৰ্ণিং ডিফিকাল্টিজ সিহঁতৰ, কিহৰ বাবে সিহঁতে শিকিব পৰা নাই। নেক্সট আহিছো লাৰ্ণিং প্ৰব্লেম, সিহঁতৰ শিক্ষাৰ সমস্যাটো কি, এইবোৰ কি কৰিব লাগিব, আপুনি আইডেণ্টিফাই কৰিব লাগিব, চিনাক্তকৰণ কৰিব লাগিব। নেক্সট আহিছো দিছ চাৰ্ভছ টু গাইড টিচাৰ্ছ ইন এডাপ্টিং দ্য কাৰিকুলাম এণ্ড টিচিং লাৰ্ণিং প্ৰচেছেছ টু চুইট দ্য নীডছ অফ অল চিলড্ৰেন। ই শিক্ষকসকলক সকলো শিশুৰ প্ৰয়োজনীয়তাৰ সৈতে খাপ খোৱাকৈ পাঠ্যক্ৰম আৰু শিক্ষণ শিকন পদ্ধতি প্ৰস্তুত কৰাত সহায় কৰে। তো যেতিয়া কি কৰিব, শিক্ষকজনে পাঠদান কৰাব, পাঠদান কৰাৰ সময়ত বা এদিনৰ পাঠদান নহয়, এদিনতো পাঠদান কৰাৰ সময়ত মূল্যায়ন কৰিব পাৰে, বা এসপ্তাহৰ পিছতো মূল্যায়ন কৰিব পাৰে, বা তিনিমাহৰ পিছতো মূল্যায়ন কৰিব পাৰে। যেতিয়া দেখিলে যে কি কৰিছে, শিশুসকলে কোনো ছাবজেক্টতে দুৰ্বল বা কোনো শিশু দুৰ্বল, সেই হিচাপে কি কৰিব লাগিব, শিশুসকলৰ প্ৰয়োজন সাপেক্ষে তেওঁলোকে পদক্ষেপ ল'ব লাগিব, বা আপুনি কি কৰিব লাগিব, শিশুসকলৰ দুৰ্বলতা নিৰ্ণয় কৰি আপুনি কি কৰিব লাগিব, সেই হিচাপে পদক্ষেপ ল'ব লাগিব। এইটো আছিল কণ্টিনিউৱাছ। নেক্সট আহিছো আমি কম্প্ৰিহেনচিভ, কম্প্ৰিহেনচিভ, কম্প্ৰিহেনচিভ মানে কি, সামূহিক, সামূহিক মানে সাময়িক মূল্যায়নটো কেনেকুৱা ধৰণৰ, এই মূল্যায়নত আপুনি কি কৰিব, ল'ৰা ছোৱালীৰ মেণ্টেল, মানসিক, তাৰপিছত ইমোশ্যনেল, আৱেগিক, তাৰপিছত ফিজিকেল, শাৰীৰিক, এইবিলাক কি কৰিব, সিহঁতৰ উন্নতি, এইবিলাক এছপেক্ট অফ ষ্টুডেণ্টছ প্ৰগ্ৰেছ, ডেট মিনছ অল ৰাউণ্ড ডেভেলপমেণ্ট। শিশুসকলে শাৰীৰিকভাৱে উন্নত নে আৱেগিকভাৱে উন্নত, শাৰীৰিকভাৱে উন্নত হয় নে নহয়, আৱেগিকভাৱে উন্নত হয় নে নহয়, তাৰপিছত শাৰীৰিকভাৱে, শিশুসকল মানসিকভাৱে উন্নত হয় নে নহয়, তাৰপিছত আৱেগিকভাৱে উন্নত হয় নহয়, তাৰপিছত শাৰীৰিকভাৱে উন্নত হয় নে নহয়, তাৰপিছত
কিন্তু অসমৰ সৰ্বাংগীন বিকাশ সম্পৰ্কে কৰিব আপুনি চিনাক্ত কৰা কৰিব যে শিশুসকল চাৰিওপিনে অলৰাউণ্ড ডেভেলপমেণ্ট হৈছে নে নাই, মেণ্টেলি ইমোশ্যনেলি এণ্ড ফিজিকেলি শিশুসকল ডেভেলপমেণ্ট হৈছে নে নাই সেই সম্পৰ্কে আপুনি কি কৰিব, শিশুৰ সৰ্বাংগীন বিকাশ সম্পৰ্কে আপুনি কি কৰিব চিনাক্ত কৰিব। নেক্সট আহিছো এতিয়া ইভালুৱেশ্যন। ইভালুৱেশ্যন মানে কি মূল্যায়ন, মূল্যায়ন various tools of a variety of tools and techniques are used to assess and evaluate the student's progress. মানে শিক্ষাৰ্থীৰ প্ৰগতি মূল্যায়ন আৰু মূল্যাংকন কৰিবলৈ বিভিন্ন সঁজুলি আৰু কৌশল ব্যৱহাৰ কৰা হয়। তো আপুনি প্ৰথমতে কি কৰিলে, প্ৰথমতে আপুনি কি কৰিলে কণ্টিনিউৱাছ প্ৰচেছত আপুনি কি কৰিলে মূল্যায়ন কৰিবলৈ, তাতে আপুনি কি কৰিলে ল'ৰা ছোৱালীৰ সমস্যাবোৰ চিনাক্তকৰণ কৰিলে, তাৰপিছত কম্প্ৰিহেনচিভত আপুনি কি কৰিলে যে ল'ৰা ছোৱালীসকলে মানসিকভাৱে তাৰপিছত আৱেগিকভাৱে তাৰপিছত শাৰীৰিকভাৱে সিহঁতে অলৰাউণ্ড ডেভেলপমেণ্ট হৈছেনে নাই, তাৰপিছত আপুনি কি কৰিলে সেই সম্পৰ্কে মূল্যায়ন কৰিব লাগিব। মূল্যায়ন কৰাৰ পিছত আপুনি কি কৰিব লাগিব কিছুমান টেকনিক ইউজ কৰিব লাগিব, যি টেকনিকৰ যোগেদি আপুনি ল'ৰা ছোৱালীক কেনেধৰণে আপুনি ল'ৰা ছোৱালীক শিকালে ল'ৰা ছোৱালী ফলপ্ৰসূ হ'ব বা ল'ৰা ছোৱালী আটাইখিনি বস্তু বুজি পাব, তেনেধৰণৰ কি কৌশল অৱলম্বন কৰিব লাগিব সেইটোৱে হ'ল মূল্যায়ন। তো এয়াই আছিল কণ্টিনিউৱাছ এণ্ড কম্প্ৰিহেনচিভ ইভালুৱেশ্যন CCE। তো পিছৰ ভিডিঅ'টোত আমি আলোচনা কৰিম ফৰ্মেটিভ এণ্ড চামেটিভ ইভালুৱেশ্যন সম্পৰ্কে। তো তাৰপিছত পিছৰ ভিডিঅ'টোৰ নেক্সট ভিডিঅ'ত আমি একেবাৰে পুৰা ইভালুৱেশ্যন তাৰপিছত কণ্টিনিউৱাছ এণ্ড কম্প্ৰিহেনচিভ ইভালুৱেশ্যন তাৰপিছত ফৰ্মেটিভ এণ্ড চামেটিভ ইভালুৱেশ্যনৰ একেবাৰে আটাইকেইটা টপিকৰ ওপৰত বা আটাইকেইটা কথাৰ ওপৰত মই কি কেইবাটাও খুবেই গুৰুত্বপূৰ্ণ MCQ লৈ আহিম। তাৰপিছত এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ।